পেপার হওয়া ছিল না তার মানে বুকু হম হম করে মেট্রিক পরীক্ষা দিছিল কেনেকুৱা ভয় লাগিছিল সেইটো কমেন্টত কৈ দিয়কচোন। মোৰ কিন্তু তামাম ভয় লাগিছিল দিয়ক। 2013 দিছিলোঁ মেট্ৰিক, এইখন কিবা দিছে ৰ'ব, ঘৰত গৈ চাব লাগিব কিবা। আৰু ইফালে বাইদেউ আছে, বাইদেউৰ ল'ৰাটো মানে মেট্ৰিক দিছে এইবাৰ, তো এইফালে আছে মানুহ চাওক না তাতে ৰখি আছে। হে কিন্তু এটা কথা কৈ লওঁ, আমাৰ দিনত না আমি আগতে অকলশৰে মানে মেট্ৰিক দিব গৈছিলোঁ, হাই ছেকেণ্ডাৰী দিব গৈছিলোঁ, কিন্তু এতিয়া যুগৰ পৰিৱৰ্তন গমেই পোৱা নাছিল না, আগতে গমেই পোৱা নাছিল, কিন্তু এতিয়া আৰু আহে আৰু সেয়ে পৰিৱৰ্তন হৈছে না, চৰকাৰে পৰিৱৰ্তন হৈ গ'ল, মানুহ কি পৰিৱৰ্তন নহ'ব, মানুহ চাওকে মানে ষ্টুডেণ্টত কৰি মানে ইয়াত মাক দেউতাকহে বেছি আহিছে, বাপৰে বাপ, জীৱনৰ প্ৰথম পৰীক্ষা না, তো বেছি নাই আৰু 10 মিনিটমান আছে, 10 মিনিটমান পাছতে ওলাই আহিব, দেখুৱাই আছোঁ ৰ'ব। এটা কথা কৈছোঁ, মেট্ৰিক দিছিলি যেতিয়া তেতিয়া মানে ভয় লাগিছিল না, লাগিছিলে বহুত ভয় লাগে, তেতিয়াতো পৰিৱৰ্তন হৈছিল, দিনকাল বদলি গৈছে, দিনকালটো বদলিবই বাৰু, যি কি নহওক ষ্টুডেণ্টক সুধিব লাগিব ৰ'ব, কেনেকুৱা এক্সাম কেনেকুৱা হ'ল, কেনেকুৱা পেপাৰ আহিছিল এইবাৰ, বোলে চব আৰু চেঞ্জ লাগিব, কিন্তু পাঠশালাৰ পৰা ষ্টেণ্ড থাকবই, সেইটো মেইন, শিক্ষা নগৰী যিহেতু ষ্টেণ্ড থাকবই, আমাৰ প্ৰত্যেক বছৰে থাকে, এই বছৰো থাকবই, এই আৰু এতিয়া ওলাই আনে ৰ'ব, 5 মিনিটমান আছে কিজানি, এইবোৰ কিবা দিব হৈছে চাও ৰ'ব কি, বেলেগ একো নহয় বোলো কৃষ্ণকান্ত হিন্দী কৈ এইয়ে বাৰু। পৰীক্ষা কেনে হৈছে, ভাল হৈছে না, পেপাৰ হৈছে না, বঢ়িয়া বঢ়িয়া, আৰু এইফালে চাওক না পুৰা মানুহে মানুহে, বাপৰে বাপ, পৰীক্ষা কেনে হ'ল, মজা হৈছে না, মানুহ চাওক হে, বাপৰে বাপ, অ' ভাই কেনে ভাই, চাওক মানুহ চাওক, চাওক মানুহ ওলাইছে, অ' ৰ এক্সাম কেনেকুৱা হ'ল, সহজ আছিল না, বঢ়িয়া বঢ়িয়া বঢ়িয়া, চাওক না, অ' ভাইটি কেনেকুৱা হ'ল এক্সাম, ভালে হৈছে, বঢ়িয়া বঢ়িয়া, আৰু এইফালে চাওক পুৰা একদম ওলাইছে, গেডাৰিং লাগি গৈছে পুৰা একদম, অ' ভাই বইনাক বিচাৰি পাইছা না, ইয়াৰ ভণ্টিটো এক্সাম দিছে ৰ'ব, এইফালে ওলাই আহি আছে একমূৰৰ পৰা, আৰু এয়া চাওক আহি আছে সকলো ছোৱালী ল'ৰা ছোৱালী সকলো ওলাই আহিছে, তো এয়া চাই লওক, আমাৰ মইনাও এক্সাম দিছে না তোমাৰ, বঢ়িয়া, আৰু এইফালে চাওক বাপৰে বাপ মানুহ এক্সাম দিয়া, চাওক না, অ' তোমাৰ পৰীক্ষা কেনে হৈছে, ফালিছে না, বঢ়িয়া, ভণ্টি হওঁ এক্সাম কেনেকুৱা হৈছে, পাইছো পাইছো পাইছো, আৰু এইফালে চব পুৰা এক্সাম সকলো ওলাই আহিছে, মইনা এইটো ভণ্টি, অ' মইনা এক্সাম কেনেকুৱা হৈছে, ভাল হৈছে, বঢ়িয়া বঢ়িয়া, এনে সহজ আছিল না পেপাৰ, সহজ আছে, বঢ়িয়া, আৰু মই ইয়াত মানে ৰখি আছোঁ দিয়ক, সুধি আছোঁ একমূৰৰ পৰা, চাই লওক না, আরে ভাইক লগ কলে ভাই এক্সাম কেনেকুৱা হল, এক্সাম বঢ়িয়া, ঠিক আছে, পেপার দিয়ে আছে, ঠিক আছে, একদম বঢ়িয়া, আর আমার গাঁও দুটা চলি দিছিল দক, এক্সাম কেনে হইছে ভাই, বঢ়িয়া, মজা না, বঢ়িয়া বঢ়িয়া বঢ়িয়া, ও ভাইটি এক্সাম কেনেকুৱা হইছে, পেপার হল দিছিল না, বলে লড়া তো ভাই পরীক্ষা পরীক্ষা কেনে হইছে, কো ভাই ফালি দিছে পুরা, হ্যাঁ ধরি ফালি, পেপার ধরি ফালছ না, লেখছা হেতু কথা কো, ভাল নাম করবা লব, ভাল নাম নালগে দে, ইয়াটা হলি হলা, ইয়াটা হলি হলা, যি কি নহওক পৰীক্ষা কেনেকুৱা হ'ল ভাইটি, বঢ়িয়া, তো পেপাৰ বোলে সহজ হৈছে ভাই, পেপাৰ বোলে সহজ হৈছে, পেপাৰ তাৰে পেপাৰ হাতৰ লগত পানী খোৱা নাকি, পেপাৰ অলপ টান দিছিল, বঢ়িয়া বঢ়িয়া, আমাৰ মইনাও দিছিল, অ মইনা কেনেকুৱা হৈছে এক্সাম, ভাল হৈছে, বঢ়িয়া বঢ়িয়া, আৰু এয়া চাওক চব ভাই দেখছা না গেডাৰিং হৈ গৈছে ৰাইজ, চাওক না এতিয়া মই কেনেকৈ ওলাওঁ মোৰ সেইখন থাৰখন, তাকে ভাবি আছো ৰ'ব, চাওক না ফুল মানুহে মানুহ হৈ গৈছে, মেট্ৰিক পৰীক্ষা যোনে যোনে দিছিল মইতো দেখুৱালোৱে, আৰু আমাৰ দানজেংমা অৰ্থাৎ নমতা বিয়া বাইদেউ আহিছে, কিউট কিউট গাৰ্ল, তো আমিও দিছিলোঁ এটা টাইমত, কেনে লাগছে কেনে লাগছে, হাঁহি উঠে কিয়,
মেট্ৰিক পৰীক্ষাৰ প্ৰথম দিনাখন দেখিলে কেনেকুৱা কাৰ এক্সাম হৈছে আপোনালোককতো দেখুৱালোৱে, এতিয়া গৈছো ঘৰত। ঘৰত মানে কিয়, মইয়েতো ভাত বনাব লাগিব না, তো মাতটো সেনেকুৱা হৈছে, আঁঠুটো মানে ফাটিছে, উপায়টো নাই আৰু। বাৰু যি কি নহওক বলকচোন, মাকো সুধি চাম ৰ'ব, মায়ে মেট্ৰিক পৰীক্ষা কেনেকুৱা হৈছিল। আৰু পেপাৰখন, যিখন পেপাৰ আছে, তো পেপাৰখন মই দেখুৱাইছোঁ আপোনালোকক, ঘৰত গৈ বলকচোন, ঘৰত বলকচোন, তাৰপিছত কৈছোঁ বলক। তো ৰাইজ, মাইটো এয়া কুটি থৈ দিছে, কুটি থৈ দিছ। ইয়েছ, তো মেইন কথাটো কওঁ, মেট্ৰিক দিওঁতে কেনেকুৱা ভয় লাগছে তোৰ? হা, তাৰমানে বুকু হম হম কৰে হা। তো ৰাইজ, আপোনালোকক মই পেপাৰখন দেখুৱাইছোঁ, অলপ অলপমান দেৰিকৈ মানে মই এইখিনি বনাই লওঁ ৰ'ব, বনাই লৈ মানে দেখুৱাই, মানে এই বনাম আৰু। মাছ আছে, মাছ আৰু চূণৰ টেমাটো কিয়, আৰু তামোল খা, খা তামোল খা। আৰু এইখন হ'ল পেপাৰ, আপোনালোকে চাই লওক, মইতো মস্ত গাধাই ইংলিছত বিৰাট পাৰোঁ, চাই লওক কি কি আহিছিল, আহিছিলে এয়া চাই লওক। আপোনালোকে নেক্সট বাৰ ভালকৈ দিব, আপোনালোকে এইখন চাই লওক, এইটো নতুন আৰি চাওক, মই এক মূৰৰ পৰাই দেখুৱাই আছোঁ আপোনালোকক, চাওক শেষ এইখানে পেপাৰ ৰাইজ। অকল গম পালে আৰু পেপাৰখনটো দেখুৱাই দিলোঁ আপোনালোকক। বাৰু এতিয়া ভাত খাব লাগে, তো ভাত চাত খাওঁ, ভাত চাত বনোৱা সকলো ৰেডি। তো যদি ভিডিঅ'টো ভাল লাগিছে, লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু মেইন কথাটো কি জানে না, যোনে যোনে মেট্ৰিক দিব না আৰু দি আছে, মেট্ৰিক দিব মানে আজিৰ পৰা ষ্টাৰ্ট হৈছে, তো ভাই একজাম ফালি দিবি, টেনশ্যন নল'বি, হৰ হৰ মহাদেৱ বুলি যাবি, সৰস্বতীৰ নাম লৈ যাবি, পাছ কৰি যাবি, টেনশ্যন নল'বি। তো এতিয়া মানে মই অলপ কওঁ দিয়ক, ৰাতিপুৱা 5:30 উঠি চতল ততল সাৰিছোঁ, বাচন চাচন ধুইছোঁ ৰাইজ, উপায়টো নাই। তো এইখন দিছিল ৰ'বক মোক, কিবা মেথছ দুখো, কিবা মেথছ চেথছ আছে, তো এনেও মই মেথছত মস্ত গাধা দিয়ক।